নমস্কাৰ। আৰু আজি মোৰ সৈতে উপস্থিত আছে মৰুপংখী ধাৰাবাহিকৰ প্ৰজ্ঞা। আৰু আমি সকলোৱে জানো প্ৰজ্ঞা ধুনীয়া এক্টিং কৰিছে মৰুপংখী ধাৰাবাহিকত। আৰু প্ৰজ্ঞা আচল ঘৰ ক'ত আৰু প্ৰজ্ঞাৰ বৰ্তমান কি কৰি আছে আমি অকণমান জানিব চেষ্টা কৰোঁ। মোৰ আচল ঘৰ ধুবুৰীত আৰু বৰ্তমান সময়ে এতিয়া গগৈ নগৰ বুলি জোনাকৰ এখন চিৰিয়েল বাজি আছে 9 বজাত আৰু NKTVৰো এখন নতুন কাম কৰি আছো। গতিকে যিহেতু এইবোৰ চিক্ৰেট ৰাখিব দিছে অতি সোনকালে আপোনালোকে গম পাব নতুন মেগা এখন আহি আছে। ঘৰত কোন কোন আছে? ঘৰত মা দেউতা ভাইটি। সো দৰ্শকে এটা কথা জানিব বিচাৰিব যে প্ৰজ্ঞা বিয়াখন কেতিয়া খাব পাম নে কোনোবা বৰ্তমান আছে? সেইটো মই নিজেও গম নাপাওঁ। হোপ ফৰ দ্য বেষ্ট মোৰ বাবে, যিহেতু বৰ্তমান মোৰ কামে মোৰ লগত আছে, বাকী নাই। চাওঁচোন কি হয় যেতিয়া জনাম তোমাক। জানিব পাৰো নাই বয়ফ্ৰেণ্ড বা লাভ কিবা এনেকুৱা? নাই নাই নাই, তাৰমানে কামত ইমান বেছি ব্যস্ত থকা যায়, বয়ফ্ৰেণ্ডক সময় নিদিলে বোলে বয়ফ্ৰেণ্ড পলায়। তো গতিকে ভাগৰত যাওঁ, ৰাতি ফোনত লাগি কথা পাতিবলৈকেও আৰু শক্তি নাথাকেগৈ আৰু দিনটো কামতে থকা যায়। তাৰপিছত অকণমান ওলাই মেলি যাবলৈও সময় দিব লাগে, গতিকে এইখিনি কৰিবলৈকে সময় কৰি উঠিব। এনেকুৱা লাগিছে, এনেকুৱা লাগিছে ডলা পাল ভাই অকণমান মানে আটাইতকৈ ডাঙৰ কথা হল যে আৰ্টিষ্ট হৈ পেলাই যদি প্ৰেম নহয় জীৱনত, আৰ্টিষ্ট যদি ৰোমান্টিক নহয়, সেই আৰ্টিষ্ট কেনেকে আৰ্টিষ্ট হ'ব? হল, এয়া সময়ৰ লগতে উতিবাহি আহিলে উতিবাহি গল। এতিয়া মই অকলে শ্বেয়াৰ কৰিবলগীয়া তেনেকুৱা বৰ বিশেষ কথা নাই, আছিলে মানে এটা সময়ৰ তিতা মিঠা অভিজ্ঞতা। তিতা অভিজ্ঞতাটো বেছি হোৱা কাৰণে এইবোৰ নোহোৱাকে এতিয়া বৰ্তমান কামৰ লগত ব্ৰেকআপ দিছিল নেকি? হা, ব্ৰেকআপ দিছিল নেকি? ব্ৰেকআপ দিছিলে মানে মই দিলো, তো তেনেকুৱা টাইপৰ যে মানে একচুৱেলি মই নিজৰ কামৰ লগত থাকি আৰু মোৰ কামটোক শ্ৰদ্ধা যথেষ্টখিনি কৰোঁ। চ' মোৰ কামত যদি হেম্পাৰ বা তেনেকুৱা ধৰণৰ কিবা পৰিস্থিতি দেখোঁ, তো সেই ক্ষেত্ৰতো মই বেয়া পাওঁ তাৰমানে। চ' তেতিয়া ভাবোঁ যে নাই, নিজৰ মতে থকাটো বেছি বেটাৰ। কেনেকুৱা ল'ৰা বিচাৰে? ডলা পালে কেনেকুৱা ল'ৰা বিচাৰে? মোৰ এই দীঘল লিষ্ট মই যে ল'ৰা বিচাৰোঁ, পোনপ্ৰথমতে হ'ল মোৰ মা দেউতাক নিজৰ মা দেউতাৰ নিচিনাকে একদম মৰম কৰিব লাগিব। মা দেউতাক মোৰ মানে এনেকুৱা হ'ব নোৱাৰে যে মই তেওঁক ভাল পালোঁ বা তেওঁৰ ঘৰত গ'লোঁ কাৰণে মই নিজৰ মা দেউতাক পাহৰি যাম, ফাৰ্ষ্ট পইণ্ট। ছেকেণ্ড পইণ্ট হ'ল মোক বহুত বেছি পেম্পাৰ্ড কৰিব লাগিব, বহুত বেছি কেয়াৰিং কৰিব লাগিব, বহুত বেছি ছাপৰ্ট কৰিব লাগিব আৰু মই খং কৰিলেও তেতিয়া মনে মনে থাকিব লাগিব। মনে মনে থাকিব লাগিব, নাই এটাই খং কৰিলে এটা চুপচাপ থাকিব লাগে, গতিকে মোৰ খংখিনিও সেইটো ল'ব পাৰিব লাগিব আৰু কামৰ ক্ষেত্ৰত মোকতো ছাপৰ্ট এইটো 100 নহয় 200% কৰিব লাগিব। তাৰপিছত মই ট্ৰেকিং কৰি ভাল পাওঁ, আউটিং কৰি ভাল পাওঁ, ফুৰিব গৈ ভাল পাওঁ, ফোন চুইচ অফ কৰি পেলাই মই পলাই যাব ভাল পাওঁ মাজে মাজে। চ' মাজে মাজে এনেকে পলাই পলাই ফুৰাব লাগিব মোক। বিয়াখন মই যেতিয়া পাতিম বুলি ভগৱানে মানে ছিগনেলটো দিব তেতিয়া তুমি খাবলৈ পাবা, মই নিজেও গম নাপাওঁ কেতিয়া পাতিম। ঘৰৰ পৰা এনেকুৱা কোৱা নাই বিয়াখন সোনকালে পাত বা তুমি দিব লাগে? আমাৰ মা দেউতাৰ সেইটো বাইণ্ডিং একেবাৰে নাই। কথা হল যেতিয়া সময় আহিব নিজে হব, হবলগীয়া নলগীয়া থাকিলেও একো কথা নাই, নিজৰ মতে লাইফটো জীয়াই থাকা। থেংক ইউ, আমি সেইটোৱে বিচাৰোঁ। আৰু ডলা পাল ভাল এক্টিং কৰিছে এইবাৰ মৰুপংখী ধাৰাবাহিকখনত। আমি প্ৰজ্ঞা হিচাপে আমি সকলোৱে চিনি পাইছোঁ আৰু আশা কৰিছোঁ আগলৈও ভাল ভাল এক্টিং দেখা পাম, ভাল ভাল কেৰেক্টাৰো দেখা পাম, সেইটোৱে আমি বিচাৰোঁ। মই তোমাকো বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু দৰ্শকসকলক বহুত বহুত ধন্যবাদ প্ৰজ্ঞাক ইমান বেছি মৰম, ইমান বেছি আশীৰ্বাদ দিয়াৰ বাবে। সকলোৱে ইমান সঁহাৰি দিছে, গতিকে মোৰ দায়িত্ব এতিয়া আৰু বাঢ়ি গৈছে। গতিকে আগন্তুক কামবোৰক আপোনালোকক যাতে নিৰাশ নকৰি আৰু ভাল ভালকৈ কাম উপহাৰ দিব পাৰোঁ, তাৰ বাবে মই নিজৰ বেছিকৈ আৰু এতিয়া অভ্যাস কৰিম আৰু ভালকৈ যাতে কাম উপহাৰ দিব পাৰোঁ সেইটোৱে চেষ্টা কৰিম। ধন্যবাদ, ধন্যবাদ, অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ।